আসাক আমি পথারৰ মাজত থাকি গুডু হেল্ল' ফ্ৰেণ্ডছ উমতৰাজ কৃষ্ণলৈ মই সকলোকে আদৰণি জনাইছোঁ আজি হ'ল কাতি বিহু সমগ্ৰ অসমবাসীলৈ মোৰ ফালৰ পৰা কাতি বিহুৰ শুভেচ্ছা থাকিল আজি কাতি বিহু তাৰ কাৰণে মই কাতি বিহুৰ কাৰণে দুই এষাৰমান ক'বলৈ গৈ আছোঁ কাতি বিহু আহিন মাহৰ শেষৰ দিনা কাতি বিহু পালন কৰা হয় সেই সময়ত পথাৰখন সেউজীয়া হৈ থাকে আৰু এই বিহুত গধূলিৰ পৰত পদূলি আৰু খেতিপথাৰৰ চাকি বন্তি জ্বলোৱা হয় চোতালত তুলসীৰ তলত বন্তি জ্বলাই লক্ষ্মীক ভঁৰাললৈ অহা বাট দেখুৱাই আকাশ বন্তি জ্বলাই লক্ষ্মী আগমনৰ আভাস দিয়ে এই সময়ত মানুহৰ অভাৱ অনটন বেছি দেখা দিয়ে বাবে এই বিহু কঙালী বিহু বুলি কোৱা হয় বহুত কথা ক'লো বলক তেনেহ'লে ভিডিঅ'টো আগুৱাই লৈ যাওঁ আৰু মোৰ এই ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাতি বিহুৰ দিনাখন ঔটেঙা চাকি দিব লাগে তাৰ কাৰণে ঔটেঙা লৈছোঁ আৰু ঔটেঙাবিলাক ককায়ে কাটি দিব এয়া চাওক ঔটেঙাবোৰ কাটি দিলে কালি গা ধুই আহিছা আৰু বালিত শুইছা এইবোৰ কি কাণমলা দিব এটা আজি হ'ল কাতি বিহু আৰু কাতি বিহুৰ কাৰণে আমাৰ ককায়ে আমাৰ ঘৰৰ পৰা বাঁহ লৈ গৈছে আৰু বাঁহৰ গুজি বনাই আনিছে আপোনালোকে বা কি বুলি কয় ঠাই অনুযায়ী কিন্তু নামবিলাক বেলেগ বেলেগ হয় বলকচোন দেখুৱাওঁ বাঁহৰ গুজি এয়া চাওক এইবোৰে হৈছে বাঁহৰ গুজি আৰু বাঁহৰ গুজিত আজি চাকি দিব লাগে আৰু এতিয়া মোৰ লগত আছে আমাৰ গুডু এইটো মোৰ মেকুৰী ইয়াৰ নাম হৈছে গুডু আমাৰ কালটো ৰাস্তাত মানুহ পহৰা দি আছে না কালটো হয় না হয় না লিজা আমি এতিয়া কি কৰিম কচোন ঔটেঙা দিম মূৰত মোৰ পিছফালে পিলপিলি গাড়ী আহিছে অই পিলপিলি গাড়ী ক'ত যাবি আৰু এয়া চাওক এইটো হৈছে ঔটেঙাৰ ভুচি মই এটা চুলিৰ বিষয়ে টিপ্স লৈ আহিছো এয়া কি এয়া হৈছে ঔটেঙাৰ ভুচি বুলি কওঁ আমি তাৰ ঔটেঙাটো কাটিছে নহয় আজি কাতি বিহু তাৰ কাৰণে এই এইটো ওলাইছে মানে ঔটেঙাৰ পৰা ওলাইছে আৰু এইখিনি আমি চুলিত লগালে ইয়াৰ ৰসটো চুলিখিনি আমাৰ চিল্কি হয় ভাল হয় আৰু যদি চুলি মূৰটো যদি গৰম হয় আপোনালোকৰ এইটো লগাব পাৰে আৰু মূৰটো ঠাণ্ডা হ'ব এইটো লগালে চুলিখিনি ধুনীয়া লাগিব একদম মানে চিল্কি চিল্কি টাইপৰ হৈ যাব আমি এইটো আজি লগাম এতিয়া মোক এতিয়া লগাই দি আছে ভুচি লগাই দি আছে পাই নাই মোৰ লগাই লোৱা হৈ গ'ল এতিয়া মই মাইনাক লগাই দিম লৈছো চুলিখিনি একোপাটো খুলি লওঁ এনেকৈ হাতেৰে চেপি দিব এতিয়া মই লগাই দি আছোঁ এনেকৈ হাতেৰে চেপি দিব চেপি দি পেলাই এনেকৈ লগাই দিব আমাৰ দুইজনৰ লগাই লোৱা হৈ গ'ল চুলিত ইয়াৰো হৈ গ'ল এই ঔটেঙাৰ ভুচিটো ল'ৰাই হওক বা ছোৱালীয়ে হওক লগাই ল'ব পাৰে তো হেল্ল' ফ্ৰেণ্ডছ এতিয়া মই গা চা ধুই আহিলোঁ আৰু মূৰটো মই ভালকৈ ধুলোঁ এতিয়া মই চুলিখিনি শুকোৱা নাই আৰু এতিয়া আমাৰ ঘৰলৈ আলহী আহিছে মানে মোৰ মামী মামী নমস্কাৰ মই এজনী উমা তাৰাৰ মামী হওঁ আৰু এজনী মোৰ ভাগিনী হয়
যদি তাই ইউটিউব চ্যানেল খুলিছে তাকে আর সহযোগ করবলে মোক কইছে অলপ সকলে চাই আর চাই সাবস্ক্রাইব করব আর শেয়ার করব আর আজি কাটি বিহুর কারণে সকল অসমবাসী লই মোর ফালৰ পৰা শুভেচ্ছা থাকিল যে বিহুর কারণে তুলসী গছ রুব লাগে আর মই দেউতাই রুইছে আর এতিয়া মোর মামিয়ে তুলসী গছটো মুছিব যাব এতিয়া মামিয়ে তুলসী গছ মুছিব বহুত রোদ দিছে আজি এতিয়া মামিয়ে তুলসী গছটো মুছি আছে এয়া চাওক আমার মামিয়ে তুলসী গছটো মুছি লওয়া হবই আর আপনাদেরকে চাই আছে পথাৰত যাবলৈ ওলালো আর মামি আহিছিলে গছ চাকি দিব লাগিব সেই কারণে আর এতিয়া আমি তিনিজনী পথাৰত যাম আর মোৰ দেউতাও যাব পথাৰলৈ এতিয়া মই পথাৰলৈ যাবলৈ ওলালো আমি এতিয়া বেগ গুজি লৈ পথাৰলৈ যাই আছো বেগত বস্তুখিনি আছে চাকি জ্বলাবৰ কাৰণে যিখিনি সামগ্ৰীৰ প্ৰয়োজন সেইখিনি আমি লৈছো আপোনালোকে তো জানাই কাতি বিহুত কি কি লাগে আমি চাকি জ্বলাবলৈ গৈ আছো আমি লৈছো এয়া হল অকণমানি আমাৰে ভণ্টি পথাৰ পাইছোঁ এইখন পথাৰ হয় কিন্তু আমাৰ এইখন পথাৰ নহয় ক হেপি কাতি বিহু ধাননী পথাৰলৈ যাম আৰু কেমেৰা ধৰিছে পদুমি পলক তেনেহলে তাৰ মাজে মাজে আমি যাই আছো এয়া চাওক ধান ফলিছে কিমান ধুনীয়া এইটো ককা দেউতা এইটো পেহী আৰু এইটো ভণ্টি আৰু মোৰ দেউতাই চাকি জ্বলাব আৰু তেল দি আছে আৰু চাকি জ্বলাই লোৱা হৈ গ'ল এচাক পথাৰৰ মাজত আমি চাকি জ্বলালোঁ আৰু এতিয়া এণ্টাৰ হৈ আছে এতিয়া আমি ঘৰলৈ যাম মোৰ দেউতাই গ'লে মই যাম এতিয়া আৰু সিহঁতে মোক এৰি গ'ল কাৰণ এন্ধাৰ হৈ আছে কাৰণ সিহঁতৰ চাকি জ্বলাব লাগিব আৰু মই সোনকালে যাই আছো মোক গৰুকেইটা লৈ যাব লাগিব আমাৰ গৰু দুটা সময়ো সোনকালে যাই আছো এতিয়া আৰু ঘৰত গৈ পিনে আকৌ চাকি জ্বলাম এচাক মই গৰু লৈ যাই আছো এন্ধাৰ হ'ব ধৰিছে আমাৰ গৰু এবাৰ সেইটো গৰু দেখুৱাইছোঁ ক'ত যাই আছে গৰুটো এন্ধাৰ হৈ আছে মই আকৌ চাকি বন্তি জ্বলাব লাগিব ঘৰত যাই মা আছে যেনিবা জ্বলাব ময়ো জ্বলাম আজি ঘৰত ইফালে হাত অলপ পলম হৈ গ'ল ইমান লাহে লাহে যাই আছে গৰুকেইটাও কেতিয়া যে ঘৰত যাই পাম এন্ধাৰে হ'ব চাগে ফ্ৰেণ্ডছ এতিয়া মই ঘৰত আহি পালোঁ এতিয়া মই ঘৰত চাকি বন্তি দিম আৰু আমাৰ মায়ে দি আছে চ' ফ্ৰেণ্ডছ আমি এতিয়া চাকিবিলাক জ্বলাই আছোঁ আৰু আমাৰ মানুহো নাই ক'ত ক'ত বা গ'ল মোৰ দেউতাই মন্দিৰলৈ গৈছে আৰু আমি মা আৰু মই চাকি বৰ জ্বলাই আছোঁ দি আছোঁ লৈ গৈ আছোঁ ঘৰত আহি জ্বলালোঁ চাকি এয়া চাওক আৰু বাকীখিনি মোৰ মায়ে কৰিব এতিয়া মই লৈছোঁ এতিয়া মই যাই আছোঁ ওচৰতে কালী মন্দিৰ আছে তালৈ চাকি দিবৰ কাৰণে এতিয়া মই ঘৰৰ পৰা ওলালোঁ আৰু মই এতিয়া যাই আছোঁ মন্দিৰলৈ বহুত আন্ধাৰ এতিয়া কেমেৰা অফ কৰিব লাগিব এই মন্দিৰলৈ আহি পালোঁ মোৰ লগত পদুমি আছে ক'ত পদুমি এন্ধাৰৰ কাৰণে দেখাই নাযায় দেখোন এয়া চাওক কালী মন্দিৰ আৰু আমি ইয়াতে চাকি বন্তি জ্বলাম এতিয়া এয়া চাওক মই তেল দিছোঁ আৰু এতিয়া মই চাকিটো জ্বলাই লৈ ল'ম আগতে আৰু এয়া চাওক মই চাকিটো জ্বলাই লৈছোঁ হেল্ল' ফ্ৰেণ্ডছ আকৌ এবাৰ কৈছোঁ হেপী কাতি বিহু